বিহুতো লাড়ু পিঠা সব বনাবার কারণে রেডি কৰিছোঁ মই এতিয়া। গতিকে পিঠাগুলোতো মই মা ঘৰৰ পৰা আনি একদম ঠিক ঠাক কৰিছোঁ যে লাড়ু পিঠা ঠেৰ বনাম মানে। গতিকে অলপ যদি মই লেবেল দিওঁ মোৰ অলপমান ষ্টেটাছটো বাঢ়ি যাব আৰু। মোৰ ফ্ৰেণ্ড চেণ্ডবিলাক দেখিব ফেচবুকত দি দিওঁ, মোৰ ঘৰত সকলোকে মাতি দিওঁ বিহু খাবলৈ। ভেলা পুঁজি বনাইছোঁ, বিহুৰ দিনা ৰাতিপুৱা গা পা ধুই একদম মেজি জ্বলাই দি একদম মানে অগ্নিদেৱতাক পূজা কৰিম, সেইবিলাকো দি দিওঁ ফেচবুকত। গতিকে লাড়ু পিঠা জা জলপান মাছ মাংস চিতল মাছ হাঁহ ছাগলী গোটেইখিনিতো যোগাৰ কৰিছোঁৱে খাবৰ কাৰণে। গতিকে সেইখিনি পিক্সাৰত দি দিলোঁ আৰু পাছ ফটাফট ফেচবুকত দি দিলোঁ। আহক আহক, আপোনালোকে বেয়া চেয়া নাপাব, আপোনালোকে যেনেকৈ যোন য'ত আছে তেনেকৈ আহক মোৰ ঘৰলৈ আহক, টিকটক পাৰ্টিৰ ঘৰলৈ আহক। বিহু খাবলৈ বহুত যা যোগাৰ কৰিছোঁ, এনেকৈ দি দিওঁ অলপ মালা ফটাফাটি লেবেলবিলাক দি দিওঁ ভাত লাগ পূৰা বুলি ভাবছি মোক মানে একেবাৰে মোৰ ফেচবুকত বেছি গেল চবে ভাবি যাব মালা মাল যোগাৰ কৰিছোঁ। কিন্তু মই এয়া জানো কিখিনি কৰিছোঁ, কিবা এটা অলপ অলপ আনিছোঁ আৰু জানো কোনোতো নাহে এনে দিছোঁ এতিয়া মই নাৰিকলৰ পিঠা বনাম। আপোনালোকে বিহু খাবলৈ আহিব দেই টিকটক বাইদেউৰ ঘৰলৈ। ইমান ভালকৈ নাজানো তথাপিও বাৰু বনাইছোঁ, চেষ্টা কৰিছোঁ। আহিব আপোনালোকে মোৰ ঘৰত বিহু খাবলৈ। আৰু কিবা কানি বনাম আইটেম ধুনীয়া হৈ গ'ল এইখন মোৰ নাৰিকল পিঠা, এনেকুৱাকৈ বনাই গৈ থাকিম। বিহু বিহুটো মই তাকে পাপা
আপুনি তো কইছিলে ভিডিও কইছিলে না ফেসবুকত দিছিল নেকি অ ফেসবুকত মানে এনে যিকোনো গিলা দি থাকে মই হে বলি দিছো হে মানে বিহু হাবা মাতা নাছিল কি কব বহাস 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 মাতলো মান আহে নে এনে এলেবেল দিছিল শীতল মাছ আনিছিলো আর এগুলো ফেসবুক ফেসবুক কোনো দিন নচলাও দে আর এখন বাপরে বা ভাজি মা খাম বললো এ ফেসবুক মসলো দি মই বিহু খাব আহিব শীতল মাছৰ আঞ্জা হাঁহৰ মাংস ছাগলীৰ মাংস সকলোৱে মসলো দি পেলাই মই ভাবছোঁ দিছোঁ এনে লেবেলতে এনেকুৱা যে মানুহে হয়তো মই গম নাপাওঁ ৰাম ৰাম যিখিনি আঞ্জা ভাত আছিল ৰাতি দুপৰীয়া কালিৰে সেইগিলা মাছ মাংস মেন আছিল দুপৰীয়া খালোঁ ৰাতিও খাই ৰাতিপুৱা খালোঁ ৰ'লোঁ সেই বহুত বা আহিল তেতিয়া মোৰ ভাগতে হওক বিহু বুলি ফুলোৱা নাই মোক তেতিয়া কথা